Hello dosto, welcome to my YouTube channel Insider Assam. মই আজি এইটো ভিডিঅ'ত আপোনালোকক লৈ গৈ আছো কাৰ্বি আংলঙৰ এখন মষ্ট ফেমাছ ৱাটাৰফল। তাত গৈ আছো আৰু তাত গৈ মই আপোনালোকক ফুল দৃশ্যটো দেখুৱাই আছো। চ' আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। ফুল নেচাৰেলি হয় ভিডিঅ'টো। ৰাস্তাবোৰ বহুত ধুনীয়া কাৰ্বি আংলঙৰ আপোনালোকে দেখাই পাইছে। চ' ভিডিঅ'টো সম্পূৰ্ণ চাব, মই ভিডিঅ'ত দেখুৱাম এই ৱাটাৰফল। Was like falling in love for the first time, all over again. Hold on tight to the feeling, but it's a roller coaster in my head. So I'm holding myself on a precipice, and I've been dreaming off the ground. আমি ডবকা ডিপু বাইপাছৰ পৰা ডাইৰেক্ট আহি দেনগাঁও লেফ্ট ছাইডৰ ৰুটটোত সোমাই গ'লোঁ, কাৰণ এই ৱাটাৰফলখনত যাবলৈ হ'লে আপুনি দেনগাঁৱৰ লেফ্ট ছাইডৰ ৰুটেৰে সোমাব লাগিব। দেনগাঁও ডবকা বজাৰ পোৱাৰ আগত যিখন বজাৰ, চ' এইখন বজাৰে তাৰ পৰা আমি আৰু 10-15 কিলোমিটাৰমান যাব লাগিব। তাত গ'ল Hold on tight to the feeling, but it's a roller coaster in my head. So I'm holding myself on a precipice, and I've been dreaming off the ground. So I'm looking for some. প্ৰায় 11-12 কিলোমিটাৰমান পোৱাৰ পিছত আমাক ফুৰাই পালে এণ্ট্ৰি ফিছৰ কাৰণে। কি হ'ব লাগিব নেকি? 90 নহয়। এণ্ট্ৰি ফিজ দিয়াৰ পিছত আমি আহি পালোঁ ৱাটাৰফলখনৰ পাৰ্কিং এৰিয়ালৈ। তাতে বাইক পাৰ্কিং কৰি আমি চিধা ভিতৰত যাম, কিন্তু পাৰ্কিং ফিজটো অলপ বেছি লৈছে নেকি। বাইকৰ 50 টকা, মানুহৰ 20 টকাকৈ, কিন্তু বাইকৰ অলপ বেছি হৈছে। এয়া আপোনালোকে দেখিব পাৰে মই আহি এতিয়া উপস্থিত হৈছোঁ কাটিংটো ৱাটাৰফলত। তাত আহি আগতে আপোনালোকে ভিডিঅ'ত দেখিছে, এতিয়া আপোনালোকে এইটো ইণ্টাৰফেচ হয়, ইয়াতে পাৰ্কিং প্লেচ হয়। মই মোৰ বাইকখন পাৰ্কিং কৰি দিলোঁ আৰু বহুত বাইক লগোৱা আছে আৰু বহুত মানুহ আহিছে। চ' গৈ আছোঁ এতিয়া ভিতৰলৈ, আপোনালোকক এইটোৰ ফুল এটা ভিউ দেখুৱাম। প্ৰায় 5-7 মিনিটমান খোজ কঢ়াৰ পিছত ফাইনেলি আমি আহি উপস্থিত হৈছোঁ কাৰ্বি আংলঙৰ এখন ৱাটাৰফল। নামটো আছিল কাটিনাংছো। নামটো কিবা স্পেলিঙত ভুল হ'ব পাৰে, কিন্তু আপোনালোকে দৃশ্যটো চাওক না ভাই। এইখন অসমৰ ভিতৰত হয়, অসমৰ বাহিৰত নহয়, যেন দাৰ্জিলিং শ্বিলং নহয়। আপোনালোকে দৃশ্যটো চাওক, কিমান মানুহে ফটো উঠাই আছে। মই তলত গৈ আছোঁ এতিয়া। আপোনালোকে ভাবকচোন, এনেকুৱা গৰমত যদি আহি এনেকুৱা ৱাটাৰফলত আপোনালোকে ঘা ধুই কেনেকুৱা মজা লাগিব। চ' কি এনজয় কৰি আছে মানুহবোৰে। ময়ো এতিয়া যাম তলত। চ' আপোনালোকে চাওক কিমান মানুহে ফটো উঠাই আছে। কিবা এটা ভাল লাগিছে আহি নেচাৰেলি। তাৰপিছত মই গৈ আছোঁ ৱাটাৰফলৰ একেবাৰে তললৈ, কাৰণ পানী বহুত ঠাণ্ডা হয় ভাই। পানীত নামি গম পাই গৈছোঁ। তাত অলপ দৃশ্যবোৰ দেখুৱাইছোঁ আৰু কেমেৰা কৰি আছে মোৰ বন্ধু আনোৱাৰ হুছেইনে। চ' আপোনালোকে চাব পাৰে। তাত অলপ গা চা ধুই এনজয় কৰি বহুত আপিও আহিছে, দেখিব পাৰে আপোনালোকে। গা চা ধুই এনজয় কৰি ফটো উঠালোঁ, 3-4খনমান ফটো উঠাই। তাৰপিছত আৰু বেছি টাইম যোৱা নাই, কাৰণ এইটো বতৰ বহুত বেয়া। যদি জ্বৰ উঠি যায় আৰু মোৰ এক্সামো আছে, 10-15 মিনিটমান একেবাৰে এনজয় কৰি উঠি গ'লোঁ আৰু। চ' আপোনালোকৰ কেনেকুৱা লাগিছে এইটো আপোনালোকক কওক। লাষ্ট এণ্ড ফাইনেল মই আপোনালোকক এটাই কথা ক'ম, কাৰ্বি আংলঙৰ এখন ৱাটাৰফলত আপোনালোক এবাৰ আহি চাওক, বহুত মজা লাগিছে। ফুল নেচাৰেল হয় আৰু মনটোত কিবা এটা ভাল লাগিছে ইয়াতে আহি, বহুত মজা লাগিছে। চ' মই আপোনালোকক এটাই কথা কৈছোঁ, এটা কথা ৰিকমেণ্ড কৰিছোঁ, আপোনালোক আহক এবাৰ, আহি চাওক, বহুত মজা লাগিছে তাত আহি মোৰ। চ' থেংক